हेलो एवरीवन मोर चेनेलर आन एटा भिडिओলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই চকলেট বিস্কুট বনাবলৈ লৈছো। আশা কৰো আপোনালোকে চাই ভাল পাব। বিস্কুট বনাবৰ বাবে প্ৰথমে মই এটা ডাঙৰ বাউলত চাহ খোৱা কাপৰ জোখাৰে 2 কাপ ময়দা লৈছো। एक কাপ চেনি মিক্সিত ভালদৰে পিছি লৈছো। আৰু এচামুচ দিছো বেকিং পাউডাৰ। অকণমান নিমখ দিছো। এতিয়া মই ইয়াত চাহৰ চামুচেৰে 3 চামুচ কোকো পাউডাৰ দিছো। কোকো পাউডাৰখিনি দিয়াৰ পাছত মিশ্ৰণখিনি ভালদৰে মই মিলাই লৈছো। বিস্কুটখিনি সানিবৰ বাবে মই এতিয়া ৰিফাইন তেল ব্যৱহাৰ কৰিম। আপোনালোকে যদি কোনোবাই ঘিউ ব্যৱহাৰ কৰে তেনেহলে কৰিব পাৰে। এতিয়া মই অলপকৈ ৰিফাইন তেল বাকি দিছো আৰু ৰুটি বনাবৰ বাবে যিদৰে আটা খনা হয় সেইদৰে খানিব লাগিব। সেইদৰে মই অলপকৈ ৰিফাইন তেল দি খানি আছো। এইদৰে হাতেৰে মুহাৰি মই মিশ্ৰণখিনি খানি লৈছো। ইয়াত মোৰ প্ৰায় 1 কাপ ৰিফাইন তেলেই ব্যৱহাৰ হ'ল। যদি ডোটো বেছি ঢিলা হৈ থকা যেন লাগে তেতিয়া আৰু অকণমান ময়দা দি দিব লাগে। এতিয়া মোৰ এইটো এটা ধুনীয়া জোখতে হৈ গৈছে। বেছি ঢিলাও হোৱা নাই, বেছি টানো হোৱা নাই। এয়া দেখিছেনে মই ডোটো ভালদৰে সানি ললো। এনেদৰে মাজতে ভাঙি চাইছো, দেখিছে ভাগ খাই গৈছে। এনেকুৱা ধৰণৰ হলেহে বিস্কুটটো ধুনীয়া হয়। বিস্কুটখিনি বেক কৰিবৰ বাবে আজি মই এখন ষ্টিলৰ কাঁহী ব্যৱহাৰ কৰিছো। প্ৰথমে কাঁহীখনত মই অকণমান ৰিফাইন তেল সানি লৈছো আৰু এতিয়া ডোটোৰ পৰা এটাকৈ মই বিস্কুটৰ শ্বেপ দি লম। এনেদৰে হাতেৰে মুহাৰি মই ৰাউণ্ড কৰি বিস্কুটৰ শ্বেপ দি লৈছো। ইয়া দেখিছে কাঁহীখনত মই খেৰেঙা বিস্কুটবিলাক দিছো যাতে ইটোৰ লগত সিটো লাগি নধৰে। এতিয়া মই গেছত এখন কেৰাহী তুলি দিছো। কেৰাহীখন প্ৰায় 5 মিনিটমান সময় মই প্ৰিহিট কৰি ৰাখিছিলোঁ আৰু এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই থৈ বিস্কুটখিনি তুলি দিছো। বিস্কুটখিনি প্ৰায় 10 মিনিটমানৰ পাছত হৈয়ে যাব, বেছি সময় নালাগে। এয়া দেখিছে 10 মিনিটৰ পাছত মই বিস্কুটখিনি আকৌ নমাই থৈছো। অলপমান বিস্কুট হৈ যোৱাৰ পাছত আকৌ বাকি থকা বিস্কুটখিনিও মই একেদৰে দি দিছো। এয়া দেখিছে গোটেইখিনি বিস্কুট মই সম্পূৰ্ণকৈ বনোৱা হৈ গ'ল। আজি মই বিস্কুট বনোৱাৰ ৰেচিপিটো আপোনালোকে চাই বাৰু কেনেকুৱা পালে। যদি ভাল পালে তেনেহলে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।